নমস্কাৰ বন্ধুসকল, আজি মোৰ লগত লগ কৰিবলৈ কাৰণতে আহিলে মোৰ ফ্ৰেণ্ডছ এজন। প্ৰায় বহুত বছৰ আগতে চিনাকি মোৰ লগত। আজি তেখেত ঘৰলৈ আহিছে, আহি পেলাই মোৰ লগত চিনাকি কৰিবলৈ আহিছে আৰু তেখেতৰ পৰিচয় দিব আপোনালোকক, কি কৰে কি নকৰে আপুনি কওক। নমস্কাৰ, মই দীপাংকৰ গোস্বামী, আহিছোঁ মৰিনীৰ পৰা। আগতে মই এওঁলোকৰ ইয়াতে গোলাঘাটতে থকা। ত' 2014 চন মানৰ পৰা এওঁ কৰি আছে, কিন্তু মই মাজতে ফেচবুকত পাইছিলোঁ, যেতিয়া তেওঁ ইউটিউব চেনেল কৰা নাছিলে। তাৰপিছত আহি লগ পালোঁহি আজি বহুত বছৰ মূৰত। ময়ো মানে ডিফেন্সতে কৰোঁ, BSFত। ত' এতিয়া ছুটি আহিলোঁ, আজি বোলো একেবাৰে সোমাই আহিয়ে যাওঁ আৰু। কাৰণ কেলৈ সদায় আহিলেও লগ নাপাওঁ বা কেতিয়াবা প্ৰব্লেম থাকে। আজি একেবাৰে বোলো ঘৰতে আহিলোঁ এওঁলোকৰ, ত' ফাৰ্মখনো চাই যাওঁ আৰু তেওঁক লগ পাই ভাল লাগিলে। আৰু ফাৰ্মিঙৰ কথা ময়ো কৰিম বাৰু, কিন্তু মানে এনেই এটা নলেজ ল'বলৈ তেওঁৰ ওচৰলৈ আহিলোঁ। ত' ভাল লাগিলে বহুত, একেলগে কথা পাতিলোঁ। মোৰ লগৰ মানে ফ্ৰেণ্ডছ হয়, ক'ব গ'লে ডিয়াৰ কলেজত পঢ়িছিলে মোতকৈ আগত। তেখেত মোতকৈ আগত ওলাই গৈছে, মই তাতকৈ পিছত ওলাইছোঁ ডিয়াৰ কলেজৰ পৰা। আৰু আজি আহিলে বন্ধু মোৰ ঘৰত মোক লগ কৰিবৰ কাৰণে। তেখেতে ডিফেন্সত কৰি আছে, BSFত। আপোনালোকৰ আগত মই চিনাকি কৰি দিলোঁ। তেখেতো পল্ট্ৰিৰ প্ৰতি ইণ্টাৰেষ্ট, সেইকাৰণে আজি আহি মোৰ ঘৰ পাইছেহি। তেখেতে অলপ জানিবৰ কাৰণতে আহিছে পল্ট্ৰি ফাৰ্মৰ বিষয়ে। আজি মই বন্ধুজনকো অলপ মানে যোনবিলাক জানিবলৈ আহিছে সেইবিলাক মই শ্বেয়াৰ কৰিম। আপোনালোকেও অলপ জানিব পাৰিব, ভিডিঅ'বিলাক স্কিপ নকৰি লাষ্ট শেষলৈকে চাব, তেতিয়া আপোনালোকেও জানিব। কিছুমান কুৱেশ্যন মোক সুধিব বন্ধুজনে। এতিয়া আহিছে ফাৰ্মত, এতিয়া ফাৰ্মৰ ভিতৰত যামগৈ। আজি মোৰ 7 ডেজ হৈ আছে, 7 ডেজটো মেনেজমেণ্ট কেনেকৈ কৰিছোঁ সেইটোও আপোনালোকক ক'ম। আৰু ভিডিঅ'টো স্কিপ নকৰি লাষ্ট শেষলৈকে চাব। দীপাংকৰ, মই ফাৰ্মৰ ভিতৰত যাম, গৈ লৈ পেলাই আপোনালোকক মই দেখাই আছোঁ ফাৰ্মৰ ভিতৰৰ পৰিৱেশ। আৰু বন্ধুজনে আহিছে প্ৰায় মৰিয়নিৰ পৰা আহিছে। মোৰ ঘৰ হ'ল গোলাঘাট আঠখেলীয়া। মৰিয়নিৰ পৰা আহিছে তেখেতে মোক লগ কৰিবৰ কাৰণত। এতিয়া ফাৰ্মৰ ভিতৰত যাম। আৰু ফাৰ্মৰ কিছুমান ডিচিপ্লিন থাকে, সেই ডিচিপ্লিনবিলাক মানি চলিব লাগিব। আপোনালোকক দেখাই দিছোঁ। চেণ্ডেল এতিয়া চেঞ্জ কৰিম, চেঞ্জ কৰি পেলাইহে ফাৰ্মৰ ভিতৰত সোমাম। ভিতৰৰ চেণ্ডেলটো লগাই লওঁ। এতিয়া ফাৰ্মৰ ভিতৰত আহিলোঁ, দেখা পাইছে আৰু বন্ধু আহিছে লগত। পোৱালি 7 দিন হৈছে বুলি গম পাইছোঁ। আৰু বাকী ভালেই লাগিছে চাই, বহুতখিনি কথা এক্সপিৰিয়েঞ্চ পাইছোঁ। তুঁহগুৰিৰ হওক বা চাঙত ফাৰ্ম কৰিলে কেনেকুৱা হয়, কি কথা এইবিলাক সুধিছিলে, তাৰ ওপৰত এইবিলাক মই ক'লোঁ। চাং ফাৰ্মটো বেষ্ট হ'ব নে মাটিত কৰিলে বেষ্ট হ'ব? চাং হয় ফাৰ্মটো বেষ্ট হয় ক'ব গ'লে। চাং ফাৰ্মটোত আপোনাৰ কি হয় মানে, ইয়াত যদি 2 কেজি 200 আহে এভাৰেজ, তেতিয়া কিন্তু 2 কেজি 500 প্লাছ থাকিব চাঙত। চাঙত বডি ৱেইটটো বেছি আহে। আৰু চাং ফাৰ্মত মানে ভাইৰেল ডিজিজটো কম হয়। আপোনাৰ মাটি যোনটো গ্ৰাউণ্ড লেভেলত যে কৰোঁ, আমাৰ বেক্টেৰিয়াৰ ভাইৰেলৰ আক্ৰমণটো বেছিকৈ হয়। বেছি চাং ফাৰ্মত সেই বেক্টেৰিয়া ভাইৰেল আক্ৰমণটো কম হয়। কিন্তু উইণ্টাৰ ছিজনত অলপ মেনেজমেণ্টটো অলপ ষ্ট্ৰিক্টভাৱে কৰিবলগীয়া হয়। সেইটোৱে আৰু, কিন্তু গৰম ছিজনৰ কাৰণে বহুত ভাল চাং ফাৰ্মটো। এতিয়া বন্ধুজনে মানে চাং ফাৰ্ম কৰিম নে মাটিত কৰিম নে সুধিবৰ কাৰণেতো মোৰ ঘৰত আহিছে, ইয়াত বহুত কথা পালোহি জানিবৰ কাৰণে। এতিয়া কথাবিলাক মই কৈ দিছোঁ, চাং ফাৰ্ম কৰিলে কি হয় আৰু গ্ৰাউণ্ড লেভেলত কৰিলে কি হয়। চাং ফাৰ্মত ক'ব গ'লে ডিজিজটো কম, বেমাৰ আজাৰটো কম হয়, বডি গ্ৰোথটো ফাষ্ট পোৱা যায়। আৰু ক'ব গ'লে আৰু এটা বস্তু প্লাছ পইণ্ট আছে, লিটাৰটো নালাগে। হয় আমাৰ ইয়াতেতো লিটাৰটো প্ৰয়োজন হৈছে, লিটাৰটোৰ ওপৰত ৰাখোঁ ধানৰ বাকলিটোৰ ওপৰত। এতিয়া ধানৰ বাকলিটো প্ৰয়োজন নহয় চাং ফাৰ্ম কৰিব গ'লে। সেইটো আৰু চাং ফাৰ্ম কৰিব গ'লে বস্তু মুৰ্গীটো বহুত চাফা হৈ থাকে। অঁ আপোনাৰ এই ধানৰ ভুচিটোত ৰখাটোতকৈ মুৰ্গীটো চাফা হৈ থাকে। এতিয়া চব বস্তু দেখিছোঁ, নিপলো আজি দেখিছোঁ মই, এইটো নিপল আগতে দেখা নাছিলোঁ। আৰু বাকী ৰুমটোত সোমাই গম পাইছোঁ অলপ গৰম গৰম লাগিছে বাহিৰৰ পৰা আহি। এইটো টেম্পাৰেচাৰ বনাই ৰখা আছে। টেম্পাৰেচাৰটো ভালেই আছে। আৰু বাকী আজি 7 ডেজ আছেতো, এতিয়া টেম্পাৰেচাৰ আছে 26 ডিগ্ৰী চেলচিয়াছ আছে টেম্পাৰেচাৰটো। এতিয়া ইয়াত মানে 200 পৰা বাল্ব 100 পৰা বাল্ব মিক্স কৰি পেলাই লগাই থোৱা আছে। হয় আৰু এতিয়া ৰুম হিটাৰো দি থোৱা আছে, 4টা ৰুম হিটাৰ দি থোৱা আছে। 2210টা পোৱালি বুলি মই প্লেচমেণ্ট কৰিছিলোঁ। এতিয়া বস্তুখিনি চাইছোঁ চব বস্তুৱে। আমাৰ বহুত বস্তু আপোনালোকে যদি কৰে নতুন মানুহ, তেওঁলোকে ভালকৈ ফাৰ্ম ভিজিট কৰি কেনেকৈ কৰিছে কি নাই অলপ জানি ল'লে ভাল হয়। কাৰণ দৰৱৰ পৰা আদি কৰি বহুত বস্তু কথা থাকে, এক্সপিৰিয়েঞ্চ থাকে। ধৰক কোম্পানী আণ্ডাৰত কৰিলেও পটককৈ কেতিয়াবা কিছুমান বস্তু জনা মানুহৰ পৰা মানে সুধিলে ভাল। আৰু ইয়াত এতিয়া বহুত বস্তুৱে লগাই থৈছে, যেনেকৈ হিটাৰ আৰু থাৰ্মোমিটাৰ এইবিলাক লগাই থৈছে। এইবিলাক চাই ল'লে ভাল হয়। ত' সেইটো কাৰণে আহিলোঁ। বস্তুবিলাক চাবলৈ আহিলে ইউটিউবত অলপ চাই থকাটো বেলেগ আৰু বেলেগ প্ৰেক্টিকেলো বেলেগ। অঁ ৰিয়েল হিচাপত চাবলৈ আহিছে মানে ফেচ টু ফেচ। সেইটোৱে, আৰু ৰিয়েল হিচাপত চালে বহুতখিনি এক্সপিৰিয়েঞ্চ পোৱা যায়। এতিয়া আপুনি ইউটিউবত দেখিছে এই মাটিটো পূৰা বগা হৈ আছে, কিন্তু নিজে আহিলে গম পোৱা যায় যে কিমানখিনি কষ্ট কৰা হৈছে। এইখিনি মানে লিপা পোতা কৰোঁতেও বহুত অৱস্থা বেয়া হৈ যাব। এওঁ এতিয়া অকলেই কৰি আছে ধৰক। ত'
গ্ৰাউণ্ড লেভেলটো কিমানটো বগা হৈ আছে হোৱাইট আপোনালোকক দেখাই দিছে সেইটোৱে তো একদম মানে ততা মাটি হৈ আছে অকণমানো কিছুমানে ধৰিব নোৱাৰে ফ্ল'ৰ বুলি ভাবে কিন্তু ফ্ল'ৰ নহয় প্ৰকৃততে মাটি হয় কিন্তু ইউটিউবত মানে ভিডিঅ'ত দেখা পালে মানে ফ্ল'ৰ বুলি ভাবে তাত বেলেগ বহুতে মোলে কমেণ্ট কৰিবলৈ সোধে দাদা তোমাৰ ফাৰ্মখনৰ তলটো ফ্ল'ৰ নে ফ্ল'ৰ নহয় মাটি হয় এইটো মানে একদম ভালদৰে লিপি পেলাই একদম ভালদৰে হোৱাইট ৱাছ কৰা হয় সেইটো কাৰণে মানে ফ্ল'ৰ নিচিনা লাগে হয় এতিয়া মই কয়লাৰো কৰিছিলোঁ আৰু মাজতে লোকেলো কৰি চাইছোঁ এনেকৈ মাটিত কিন্তু মই ইয়াত দেখিছোঁ যে ব্ৰইলাৰটোত আপোনাৰ লিটাৰ যিটো আছে সেইটো সোনকালে লেতেৰাও হয় কাৰণ কেলৈ সিহঁতি খায়ো বেছি হাগেও বেছি তো সেইটো কাৰণে মই বস্তুটো চাইছোঁ আৰু ফাৰ্ম মানে চাঙত কেনেকুৱা হ'ব সেইটোৱে সুধিবলৈ আহিছিলোঁ তো এইখিনি ভাল লাগিলে আজি এক্সপিৰিয়েঞ্চটো এওঁলোকৰ আৰু আগন্তুক আমি লগ পাই থাকিম আৰু আপোনালোকেও চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বহুত ভাল এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰে আপোনালোকে চাব ভালকৈ আৰু তুমি এতিয়া ক'ত আছা এতিয়া মই পষ্টেড আছোঁ জনবত নাগালেণ্ড আৰু মাজতে মই এতিয়া শ্ৰীনগৰৰ পৰা আহিছোঁ তো সেই তেনেকৈ আৰু ছুটি পালে এপাক মাৰি যাওঁ কাৰণ কেলৈ চাকৰিটো কৰিব লাগিবই কিন্তু হ'লেও কিছুমান নিজৰ শিকি থাকিলে ভাল জীৱনত যিয়ে হওক চব বস্তু শিকিব লাগে জীৱনত মানে এডুকেশ্যন ইজ লং লাইফ প্ৰচেছ বিলকুল মানুহে জীৱনত শিক্ষা লৈ কেতিয়াও শেষ কৰিব নোৱাৰে আৰু আপোনালোকে কোনোবা যদি এনেও আছে এনেও চব আৰু শিকক বস্তুবিলাক জীৱনত কোন সময়ত কিটো বস্তু কাম আহি যায় একো ক'ব নোৱাৰি তো সেইটো কাৰণে শিকাত আমাৰ একো নাই মোৰ ভাইটি হ'লেও মই এওঁৰ পৰা শিকিব লাগিব বন্ধুজনে ওপৰত যাব গৈ লৈ কিছুমান মেডিচিনো চাবলৈ আহিছে মেডিচিনবিলাকো মই দেখাই দিম ব'লা অলপ ভিডিঅ' কোৱালিটিটো আপোনালোকে ভাল নাপাব মানে পোহৰটো নাই ওপৰত ডাঙৰ ওপৰত যাবগৈ লাগিব আপোনালোকে দেখা পাইছে এইখন মোক খটখটি বনাই থোৱা আছে ওপৰত টেংকি থাকে টেংকিৰ ওপৰত যামগৈ আৰু এখাতে BSF মানুহ হয় ফৌজৰ মানুহ কোনো প্ৰব্লেম নাই যেনেকুৱা খটখটি নহওক উঠি গুচি যাব চাঙৰ ওপৰত উঠি আহিলে বন্ধুজন এই মেডিচিনবিলাক এইবিলাক তুমি এতিয়া চাব পৰা কোনটো মেডিচিন কি মোক সুধিব পৰা অক্সিমেচিনটো এইটো কিহৰ আছিলে বাৰু কমপ্লিট এইটো অক্সিমেচিনটো যে দেখিছা যে এইটো অক্সিমেচিন হয় অক্সিমেচিনটো আৰু পোৱালি অৱস্থাত ইউজ কৰা আপোনাৰ এইটো মানে এণ্টিবায়'টিক হয় এইটো মানে পোৱালিটো য়কটো গলি যাবলৈ আৰু নাড়ীবিলাক সোনকালে শুকাই যাবৰ কাৰণে ইয়াক ইউজ কৰা হয় অক্সিমেচিনটো ঠিক এইটো এতিয়া আমি লেক্সিন ইউজ কৰোঁ ধৰা লেক্সিনৰ পৰা তাৰপিছত তোমাৰ আৰু এটা আছে ভাল লিগজেনটো ইউজ কৰিব পৰা মই লিগজেনো ইউজ কৰোঁ লিগজেনটো তো তাৰপিছত আগতে আমি অক্সি টেট্ৰাচাইক্লিনে দিছিলোঁ আগতে এতিয়াহে লিগজেন আহিছে তাৰপিছত তোমাৰ এইখিনিয়ে দৰৱ তোমাৰ এইটো আছে পানী চাফা কৰা ভিটাচেল টি দিছে নাই এইটো 15 দিনলৈকে ইউজ কৰোঁ ভিটাচেল টিটো এইটো পানী চাফা কৰিবৰ কাৰণত এইটো আপোনালোকক দেখাই দিছোঁ ভিটাচেল টি এইটো প্ৰায় 15 দিনলৈকে ইউজ কৰোঁ পানী চাফা কৰিবৰ কাৰণত 0 ডেজৰ পৰা এইটো আপোনাৰ 10 লিটাৰ পানীত 1 গ্ৰাম ইউজ কৰিব লাগে ভিটাচেল টিটো এইটোৰ অপশ্যনেল এটা চক্ৰেনাও আছে চক্ৰেনা আছে বায়'বাষ্টাৰ আছে ভিটাচেল তাৰপৰা বহুত আছে আপোনাৰ ঠিক আছে ক'ব গ'লে আৰু এইটো আমাৰ কোম্পানীৰ নিজৰ প্ৰডাক্ট আউটত খালি কিনিব নোপোৱা এইটো ভিটামিন ই এইটো গম পাইছে নাই এইটো প্ৰিমিয়াম ইচি এইটোতো আপোনাৰ লগ'টো লগাই থোৱা আছে দেখিছে না প্ৰিমিয়াম বুলি আউটত মানে চেলিং নকৰে কোম্পানীৰ নিজৰ প্ৰডাক্ট মানে নিজৰ যোনবিলাক ফাৰ্ম আছে ফাৰ্মবিলাকতে এইটো প্ৰভাইড কৰে মানে এইটো আপোনালোকক দেখাই দিছোঁ কোম্পানীৰ লগ'ৰ সৈতে আছে আপোনালোকে দেখা পাইছে এইটো মানে কোম্পানীৰ আউটত বিক্ৰী নকৰে এইটো প্ৰিমিয়াম ইচি হয় কোম্পানী মানে নিজৰ প্ৰডাক্ট নিজৰ যোনবিলাক প্ৰাইভেটকৈ ফাৰ্মিং কৰাই আছে কোম্পানীৰ আণ্ডাৰত সেই ফাৰ্মাৰসকলকে মানে এই মেডিচিনটো যোগান ধৰে এতিয়া গৰম দিনৰ কাৰণে এইটো আনিয়ে থৈছা গৰম দিনৰ কাৰণে চাকৰফল পি এতিয়া লগাব হোৱা নাই প্ৰায় 22 দিনৰ পিছৰ পৰা লগাম চাকৰফল পিটো ইউজ কৰিলে তোমাৰ মানে পানীটো বেছিকৈ খায় আৰু মানে পোৱালিটো মানে গাটো গৰমটো অলপ কমাই দিয়ে তাপটো সেইটো গৰম দিনৰ কাৰণে ভাল চাকৰফল পিটো আৰু বহুতে ভুল কৰি লৈ পেলাই আপোনাৰ গৰমকালি ৱেট আহিবৰ কাৰণে জিপ্ৰমিন দি দিয়ে এইটো বহুত ডাঙৰ ভুল কৰি দিয়ে জিপ্ৰমিনটো হ'ল ঠাণ্ডাকালি ইউজ কৰা ৱেটৰ মেডিচিন যদি গৰমকালি আপোনালোকে কৰি দিব ন হিট ষ্ট্ৰকত বাৰ্ড বহুত মৰ্টেলিটি হৈ যাব তাৰমানে বডিটোত বহুত গৰম উঠাই দিয়ে সেইকাৰণে ভুলতো আপোনালোকে ইউজ নকৰিব জিপ্ৰমিন গৰমকালি হোৱাৰ লগে লগে আপোনালোকে ৱেট আহিবৰ কাৰণে চাকৰফল পি আটাইতকৈ বেষ্ট মই 2014 চনৰ পৰা ফাৰ্মিং কৰি আছোঁ চাকৰফল পি বাহিৰে মই অন্য মানে ৱেট আহিবৰ কাৰণে মেডিচিন মই ইউজ নকৰোঁ চাকৰফল পি ইউজ কৰোঁ আৰু জিপ্ৰমিনটো হ'ল ঠাণ্ডাকালি এইটো ঠাণ্ডা ৱেটত ব্যৱহাৰ কৰা মানে ৱেটৰ মেডিচিন হ'ল জিপ্ৰমিনটো এতিয়া
কেলচিয়ামৰ কিছুমানে কেলচিকেয়াৰ তুমি ইউজ কৰা কেলচিকেয়াৰ মই ইউজ কৰোঁ এইটো আপোনাৰ এইটো কেলচিকেয়াৰ আপোনালোক দেখাই দিছোঁ কেলচিকেয়াৰটো মই ইউজ কৰোঁ কেলচিয়াম আৰু এমভিপ্লেক্স ইউজ কৰোঁ এমভিপ্লেক্সটো হ'ল বি কমপ্লেক্স এমভিপ্লেক্সটো ইউজ কৰিলত কি হয় লেংবাৰটো বহুত কম ওলায় এমভিপ্লেক্সটো বহুত ভাল কাম কৰে এইটো এমভিপ্লেক্স কিডনিৰ কাৰণেও কাম আহে এইটো নাই এমভিপ্লেক্সটো হ'ল আপোনাৰ বি কমপ্লেক্স লেংবাৰটো কম ওলায় যেনে বিকচুল টেবলেট দিওঁ আমি লেঙেৰা নহ'বৰ কাৰণে নিৰবিন টেবলেট দিওঁ সেইটো মানে ধুনীয়া কাম কৰে মই এমভিপ্লেক্সটো ইউজ কৰোঁ তোমাৰ কিডনিৰ কাৰণত কি ইউজ কৰোঁ দেখাই দিছোঁ কিডনিৰ কাৰণত ইউজ কৰোঁ এইটো ৰেনোফ্লাষ্ট এইটো ৰেনোফ্লাষ্ট আপোনালোকে দেখা পাইছে এইটো কিডনিৰ কাৰণত ইউজ কৰোঁ ৰেনোফ্লাষ্টটো দিলত পানীটো বেছিকৈ খায় পোৱালিটোৱে পানীটো গৰম কালি যেতিয়া ট্ৰেছত আহি যায় পানীটো কম খাই খুব সাপিবলৈ ধৰে তেতিয়া কিডনি প্ৰব্লেম আহি যায় কিডনিটো ফুলি পেলাই পোৱালি মৰি যায় যেতিয়া ৰেনোফ্লাষ্টটো ইউজ কৰিলে পানীটো ৱাটাৰ কনজাম্পশ্যনটো বঢ়াই দিয়ে ৱাটাৰ কনজাম্পশ্যনটো বাঢ়ি যালে কিডনি প্ৰব্লেম মৰ্টেলিটি পাৰ্চেণ্টেজটো কমি যায় বডি ঠাণ্ডা হৈ যায় বডিটো ঠাণ্ডা হৈ যায় আৰু লিটাৰটো বেছি ডাঠ ৰাখিব নোৱাৰা নিপুল ডিংকাৰ কাৰণত গৰম কালি খুব বেছি 1 ইঞ্চি হাইচ হয় নেকি তাৰমানে ইয়াত পানী পেলাব নোৱাৰে যে ড্ৰাই হৈ থাকে যে যদি 4 ইঞ্চি বা 3 ইঞ্চি যদি ডাঠ ৰাখিবা নহয় হিট ষ্টকতো মৰ্টেলিটি হৈ যাব আৰু তোমাৰ মিনুৱেল ডিংকা হ'লেও মৰ্টেলিটি হৈ যাব কিছুমানে এতিয়া ভুলত আজি দুদিনমানৰ আগত এজন আহিছে নতুনকৈ কৰি আছে 4 ইঞ্চি ডাঠ লিটাৰটো ডাঠ কৰিছে তাৰপৰা মৰ্টেলিটি হৈছে বা তাৰপৰা সুধিছে মোক কেলৈ মৰ্টেলিটি হৈছে 4 ইঞ্চি ডাঠ ৰাখিব নালাগে গৰম কালি হোৱাৰ লগে লগে 2 ইঞ্চি বা 1.5 ইঞ্চি হাইচ লিটাৰটো তাতকৈ ওপৰত ডাঠ ৰাখি দিব হ'লে বাট হিট ষ্টকৰ মৰ্টেলিটি হ'বই হিট ষ্টক হৈ যাব সেই কথাটোৰ কাৰণে চাং ফাৰ্মখন মই সেইটো কাৰণে মানে সুধিবলৈ আহিলোঁ চাং ফাৰ্মত হিট ষ্টকটো নহয় একদম হিট ষ্টকটো বহুত কম হয় চাং ফাৰ্মত তাৰমানে চাং ফাৰ্মত তোমাৰ পানী মাৰি পেলাই মটৰ দি পেলাই যেতিয়া বাৰটো ডাঙৰ হৈ যাব ধুই দিব পাৰা আৰু তলখন ফ্ল' কৰি দিয়াৰ লগে লগে তাত যোনবিলাক ড্ৰপিংটো তলত পৰি যাব নাই ড্ৰপিংটো এইটো মানে উলিয়াই নি পেলাই আকৌ বেলেগকৈ তুমি ক'ৰবাত ষ্টকত ৰাখিবগৈ পাৰিবা একদম মানে এমনিয়াটো বহুত কম হয় চাং ফাৰ্মত ডিজিজো কম এমনিয়াও কম আৰু বডি ৱেটটো বহুত প্লাছ পইণ্ট থাকে চবতকৈ ডাঙৰ প্ৰব্লেম ডিচেম্বৰ আৰু জানুৱাৰী মাহটো এই দুটা মাহত বহুত দিগদাৰ আছে চাং ফাৰ্মত ক্ৰিটিকেল চলাবৰ কাৰণে টেম্পাৰেচাৰ মেনেজমেণ্টটো কৰিবলগীয়া হয় ভালকৈ টেম্পাৰেচাৰটো মেনেজমেণ্ট কৰিব পাৰিলে তেতিয়া একো নাই চলাই দিব পাৰিব সেইটো মাহতো কিন্তু টেম্পাৰেচাৰ মেনেজমেণ্ট কৰোঁতে কিন্তু কষ্টিংটো বাঢ়ি যায় খৰচা আহি যাব বহুত আহি যাব খৰচাটো বহুত আহি যায় যদি ইণ্ডিভিজুৱেল কৰে তেতিয়া ভাল তেতিয়া হ'বগৈ মেনেজমেণ্ট হৈ যায় সিমানখিনি হৈ যায় এইটো চিলিণ্ডাৰ কিনোতে বহুত পইচা খৰচ হ'ব এতিয়া বহুত মেডিচিন আছে আপোনালোকক দেখাব গ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায় কোনটো মেডিচিন কিহৰ কাৰণত ব্যৱহাৰ কৰোঁ আপোনালোকে দেখা পাইছে এইটো এটা ভাল মেডিচিন আপোনালোকক দেখাইছোঁ এইটো আপোনাৰ লিভাৰ হয় হেপাৱেল পি এইটো হেপাৱেল পিটোৱে মানে কিডনি প্ৰব্লেমতো কাম কৰে যিটো আমাৰ গাঁৱত মৰ্টেলিটি হৈ যায় পোৱালিটো যে সেইটো কামতো কাম কৰে মানে নেচাৰেল কিছুমান কম্বাইনেশ্যন আছে দিছে নাই এইবিলাক প্ৰাকৃতিক মেডিচিন এইটো গোলাঘাটত পায় না গোলাঘাটতো পায় গোলাঘাটৰ পৰা মই কিনি আনো এইটো আমাক কোম্পানীৰ পৰা নিদিয়ে হেপাৱেল পিটো এইটো আপোনাৰ কিডনি কামত ধুনীয়া কাম কৰে মই সেইকাৰণে হেপাৱেল পিটো গৰম কালি ইউজ কৰোঁ লিভাৰটো ঠিক আছে আৰু এইবোৰ মাল্টি ষ্টাৰ আছে মাল্টি ষ্টাৰ ইউজ কৰোঁ পোৱালি অৱস্থাটো ইউজ কৰোঁ ডাঙৰ হ'লতো ইউজ কৰোঁ যেতিয়া প্ৰয়োজন হয় তেতিয়াহে ইউজ কৰোঁ এনেই ব্যৱহাৰ নকৰোঁ মই এনেই মানে নিউট্ৰিশ্যনটো যদি বেছিকৈ ব্যৱহাৰ কৰা যায় এতিয়া গৰম ছিজনত হিট ষ্টকত মৰ্টেলিটি হৈ যোৱাৰ চান্সটো বহুত থাকে সেইকাৰণে মানে ফিটটোতে ডাঙৰ কৰিব পাৰিলে ভাল আৰু আমাৰ যোনটো ফিট দিয়ে ফিটটোতে নিউট্ৰিশ্যন বহুত আছে মানে ফিটটো ভাল খুৱাই পেলাই যদি ভালদৰে মেনেজমেণ্ট কৰিব পাৰোঁ তেতিয়া কিন্তু আপোনাৰ ফিটটোতে বডি ৱেটটো আহি থাকে এক্সট্ৰাকৈ নিউট্ৰিশ্যন লগাবলৈ প্ৰয়োজনেই নহয় আৰু বেছি কম পৰিমাণৰ দৰৱ ইউজ কৰি সেইটো মেনেজমেণ্টটো চবচে ইম্পৰ্টেণ্ট বস্তু যিমানে মেডিচিন ইউজ কৰিবা সিমানে কষ্টিং বাঢ়ি যাব তোমাৰ খৰচাটো বাঢ়ি যাব খৰচাটো বাঢ়ি যাবলৈ প্ৰফিটটো কমি আহিব মেনেজমেণ্ট কণ্টেক্ট ফাৰ্মিঙৰ ক্ষেত্ৰত হওক বা প্ৰাইভেটে হওক মেডিচিনটো কম ইউজ কৰিব পাৰিলে প্ৰফিটটো বেছিকৈ থাকিব সেইটোৱে মানে কষ্টিংটো কমাব পৰাটো আমাৰ চবচে ইম্পৰ্টেণ্ট বস্তু সেইটো কাৰণে মই যোনে কৰিবলৈও বিচাৰিছে বা মই নিজেও সেই একেটা জেগাতে আছোঁ কিন্তু হ'লেও মানে এইটোৱে বস্তু নিজে বস্তুটো চাই লৈ এওঁ এতিয়া কি মেনেজমেণ্ট কৰিছে কেনেকৈ ৱাৰিং কৰিছে বা ছেটটো কেনেকৈ বনাইছে কি কথা এইবিলাক বস্তু একদম সৰু সৰু কথা যদি আমি ধ্যান ৰাখোঁ তেতিয়া ফাৰ্মত মানে নতুন ফাৰ্মাৰ অলপ বাচি যায় কিন্তু আপুনি এটা ভুল কৰি দিয়াৰ পিছত সেইটো শুধৰণি নহয় এতিয়া ছেট এটাতো আপুনি বনাই দিলে নজনাকৈ নোচোৱাকৈ সেই ভুলটো থাকিয়ে যাব সেইটো কৰিবলৈ গ'লে পইচা বহুত যায় সেইকাৰণে একবাৰ মানে আহিলে পেলাই ভিজিট হৈ পেলাই কৰি থকা ভাল এক্সপিৰিয়েঞ্চ থকা ফাৰ্মাৰ এজনৰ হতুৱা যদি চাই লয় তেতিয়া ভুলবিলাক নহয় আৰু এতিয়া এওঁ আগতে মই নাজানিছিলোঁ যে নিপল ড্ৰিংকাৰ যিটো দিয়ে তাত এটা চিনটেক্স দিয়ে বুলি ভাবিছিলোঁ কিন্তু এতিয়া দেখিছোঁ যে ইয়াৰ কানেকশ্যন বৰ ধুনীয়া কৰি দিছে কানেকশ্যন কেইবাকেইটাও চিলটেক্স আছে আপোনালোকে দেখা পাইছে 4টা চিলটেক্স আছে এইটোৱে সুবিধা
সুবিধা প্ৰত্যেকটো মানে চিল টেক্সৰ কাম বেলেগ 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 এইটো তেতিয়া মেডিচিন চলিব, এটাত ফ্লাছ মাৰিম, দুটাত ষ্টক কৰি ৰাখিম। পটককে পানীটো উঠাই দিলে পটককে মুৰ্গী খুৱাই দিব নোৱাৰি। পানীটো মানে 6 ঘণ্টা 7 ঘণ্টা প্লেইন কৰি পেলাই ৰাখিব লাগিব, তাৰপিছতে পানীটো আপোনাৰ ব্যৱহাৰ কৰিব পৰা হয়। তো বস্তুবিলাক সেইবিলাকে অলপ শিকিছোঁ, চাইছোঁ। আকৌ পানী গৰম কৰিবৰ কাৰণে দেখা পাইছে, এইটোত পানী গৰম কৰি আছে। এইবিলাক বটুৱাত এটা চিলভাৰ 101 লিটাৰ পানী গৰম হৈ আছে কাৰেণ্টৰ ষ্টিকত, আপোনালোকে দেখা পাইছে। এতিয়া মানে ৱেটাৰটো বহুত ডাউনটো, আজি 7 ডেজ হৈছে পোৱালি। আৰু যদি ৱেটাৰটো ডাউন ৱেটাৰত যদি গৰম পানী কৰি নোখোৱাম পোৱালিত প্ৰব্লেম আহি যাব, চিক চিককৈ চাউণ্ড আহি যাব, চৰ্দি লাগি যাব। আৰু পানীটো কম খায় যদি গৰম পানী ইউজ নকৰিলত। গৰম পানীটো ইউজ কৰিলত আপোনাৰ পানীটো বেছিকৈ খায় আৰু বহুত বেমাৰৰ পৰা বাচি থাকে। যিমানবিলাক বেক্টেৰিয়া ভাইৰেল থাকে পানীটো গৰম কৰিলত সেই বেক্টেৰিয়া ভাইৰেলবিলাক মানে মৰি যায়, ক্লিন হৈ যায়। সেইটো কাৰণে মই পানীটো সদায় গৰম কৰি পেলাই খুৱাওঁ। মানে এতিয়া ৱেটাৰটো যে ডাউন যে, এতিয়া 12-13 দিনলৈকে যদি ৱেটাৰটো ভাল নহ'ব, ৰ'দ নিদিব, তেতিয়া মই গৰম পানী ঠাণ্ডা কৰিয়ে খুৱাম, মানে কুহুমীয়া গৰম পানীয়ে খুৱাম। তো ভাল লাগিলে, বহুত শিকিবও পাৰিলোঁ, চালে বহুত। আৰু বহুত শিকাবলগীয়া আছে, এই এটা ভিডিঅ'তে শিকাব নোৱাৰি। এইটো হ'ল মোৰ এতিয়া ক'ব গ'লে 2014 চনৰ পৰা ফাৰ্মিং কৰিছোঁ, যিমানৰ পৰা মোৰ এক্সপিৰিয়েঞ্চ আছে এটা ভিডিঅ'তে মই শ্বেয়াৰ কৰি দিব নোৱাৰোঁ। এইটো বহুত লং হৈ যাব ভিডিঅ' ক'ব গ'লে। বস্তুবিলাক অলপ চলপ প্ৰত্যেকটো ডিজিজ আহিলত মেনেজমেণ্ট বেলেগ বেলেগ, আৰু প্ৰত্যেকটো ডিজিজ চিনি পাব লাগিব। এই বিজনেছটো কৰাৰ আগত কিন্তু অলপমান যিসকল প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ থকা ফাৰ্মাৰ ওচৰত কৰি আছে, যদি গৈ লৈ পেলাই ভিজিট হৈ পেলাই তেখেতলোকৰ অলপ জানি লোৱাটো বেছি দৰকাৰ মোৰ মতে। সেইটোৱে বুজিছেনে? আৰু শিকি ল'ব লাগে বস্তুবিলাক, কিন্তু এটা সাহস পোৱা যায় যে তেওঁ কৰি আছে বা তেওঁ প্ৰেক্টিকেলখিনি কেনেকুৱা কি কথা, আৰু নিজে কৰোঁ বুলি ক'লেও অলপ সাহস লাগে। আৰু সেই সাহসখিনি এনেকৈ আহিলে মানে পোৱা যায়। আৰু কৰিব লাগে, অলপ চাব লাগে। যদি আপুনি এই বছৰত কৰিম বুলি ভাবিছে তেতিয়া অহা বছৰকে কৰক, কিন্তু বস্তুটো শিকি লওক, সেইটোৱেতো মেইন কথা, চাই লওক। আৰু আপোনাৰ পইচা গোটাই লওক একেবাৰে। কেপিটেলটো পল্ট্ৰি ছেক্টৰত কেপিটেলটো বহুত লাগে। যোৰাত জোখাৰে যদি কৰিবলৈ যায় কেতিয়াবা কিবা প্ৰব্লেম হ'লে মানে বহুত দিগদাৰ হৈ যায় ফাৰ্মিং ক্ষেত্ৰত। তো মই আগতে কৰিছিলোঁ গাহৰি ফাৰ্ম, তো দেউতা অলপ বেমাৰ হোৱাৰ কাৰণে এৰিবলগীয়া হ'ল। তো কিন্তু কথাটো হ'ল সেইটোতো মানে পৰাপক্ষত একেখিনিয়ে হৈ যায় কথা, কিন্তু ইয়াৰ কথাটো বেলেগ হয়। ইয়াৰ 40-50 দিনৰ কথা। কিন্তু গাহৰিটো হ'ল আপোনাৰ এবাৰ ধৰাৰ পিছত সেইটো এৰিব নোৱাৰে। আৰু ইয়াক মানে হেৰি আৰু এতিয়া ক'ব গ'লে 36 to 37ত মিচিয়ৰ হৈ যায়। বস্তু চেলিং কৰিব পৰা হৈ যায়। 3-4 দিন ভালকে শুব পাৰি ফাৰ্মখন লিফটিং হোৱাৰ পিছত। কিন্তু আপোনাৰ গাহৰিত হ'লে মানে আপোনাৰ পাৰ্মানেণ্ট লাগি থাকিব লাগিব। কিন্তু লাভো আছে, লোকচান নাই। চব মানে ব্যৱসায়তে লাভ আছে, কিন্তু সাইন্স আৰু মেথামেটিক্সটো জানিব লাগিব। সেইটোৱে, এই দুটা বস্তু যদি ফ'ল' নকৰে বিজনেছ ছেক্টৰত বহুত দিগদাৰ হৈ যায়। তো বিজনেছ বুলিলে সাইন্স মেথামেটিক্স সাৱধান হ'ব লাগে। আৰু ফাৰ্মৰ বায়'চিকিউৰিটিটো চবচে ইম্পৰ্টেণ্ট বস্তু। সেইটোৱে, বায়'চিকিউৰিটিটো যেতিয়া মানে ষ্ট্ৰিক হ'ব, বায়'চিকিউৰিটিৰ ওপৰত পুৰা গুৰুত্ব দি ৰাখিব পাৰিব, তেতিয়া ফাৰ্মিং ছেক্টৰ লছ নহয়। বায়'চিকিউৰিটিৰ ওপৰত যেতিয়া গুৰুত্ব ৰাখিব নোৱাৰিব, তেতিয়া কিন্তু ফাৰ্মিং ছেক্টৰ লছ আছে। কিন্তু বায়'চিকিউৰিটিটো একদম চবচে ইম্পৰ্টেণ্ট বস্তু ক'ব গ'লে। আৰু চাফ চিকুণ পৰিষ্কাৰ পৰিচ্ছন্নতা সেইটো চবচে নাম্বাৰ 1ত ৰাখিম। 2014 চনৰ পৰা মই ফাৰ্মিং কৰি আছোঁ, কিন্তু পল্ট্ৰি ছেক্টৰতে হওক বা অন্য গাহৰি ফাৰ্মেই হওক, ছাগলী ফাৰ্মিঙে হওক, বায়'ফ্ল'কে হওক, কিন্তু চাফ চিকুণ পৰিপাটিটো চবচে ইম্পৰ্টেণ্ট বস্তু। চাফ চিকুণ পৰিপাটি হ'লেহে এই বিজনেছত আপুনি ছাকচেছ হ'ব পাৰিব। চাফ চিকুণ পৰিপাটি নহ'লে মানে ডিজিজ আহি যাব, বিভিন্ন ধৰণৰ বেমাৰ আহি যাব। বেমাৰ আহি যোৱাৰ লগে লছ আৰু সকলোতে এই ডিচিপ্লিনটো লাষ্টত এই মাৰোৱাৰীবিলাকে যেনেকৈ কৰে তেনেকুৱাই হ'ব লাগিব। তেওঁলোকে 1 মিনিট টাইম বৰবাদ নকৰে। সেইটোৱেতো সময়ক আমি যদি সৎ ব্যৱহাৰ কৰিব পাৰোঁ, আমি পইচালৈ ৰূপান্তৰিত কৰিব পাৰোঁ। টাইম ইজ মানি মানে। তো ভাল লাগিলে। হেৰি এতিয়া ব'লা তললৈ যাম, তললৈ গৈ লৈ পেলাই অলপ বন্ধুজনক দেখামগৈ। এই ছেটটোৰ মই এটা বস্তু দেখিলোঁ, এই চেণ্টাৰ হাইটটো বহুত ধুনীয়া দিছে তেওঁ। কিমান ফুটমান হ'ব বাৰু এইটো? চেণ্টাৰ হাইটটো মোৰ একদম মাটিৰ পৰা ওপৰলৈকে 14 ফুট হাইট দিয়া আছে। চেণ্টাৰটো 14 ফুট হাইট দিয়া আছে। বাকী এইটো 7 ফুট হ'ব নেকি? চাইডটো 7 ফুট আছে। চাইডটো 7 ফুট। আৰু ইয়াতে ৰেকিং কৰাও এইখন থৈ দিছে। ৰেকিং কৰা 2খন আছে, মোৰ এখনো নহয়, এনেকুৱা 2খন আছে। জবকা বনাই লৈছোঁ, এইবিলাক আপোনালোকক খাই দিছোঁ। এইবোৰ ৰেকিং কৰিবৰ কাৰণে এই জবকাত এইবিলাক কৰিলে বহুত সোনকালে হৈ যায়। আৰু বহলকৈ বনাই লৈছোঁ। বহলকৈ বনাই ল'লে মানে এটা মানে বহলকৈ লৈ যায়, টানিলত তেতিয়া সময়টো কম লাগে। আৰু ৱাৰিঙো তেওঁ খুব ধুনীয়া কৰি থৈছে। ৱাৰিংটো মই নিজে কৰা। এইবিলাক আপোনালোকে দেখা পাইছে, ৱাৰিংটো নিজে কৰা, মানে চব ক্লিপ মানে ইউজ কৰি পেলাই কৰিছোঁ, যাতে মানে ওলমি নাথাকে। ৱাৰবিলাক ওলমি থাকিলে মকৰা জালটো খুব হয়। এতিয়া মোৰ ফাৰ্মত মকৰা জালটো ইমানকৈ নাই, দেখিছানে?
কিন্তু এওঁ ৱাৰিংটোত চব বস্তু কাটাউট চাটাউট লগাই একদম ভিতৰ RCC ঘৰলৈকে বনাই থৈছে। অঁ, আৰু বাকী এইবিলাক কাঠৰ বলটো দি পেলাই ধুনীয়া চব খুব বলটো ধুনীয়া বনাইছে, ধুনীয়া। এইবিলাক মানে গোটেই কণ্ট্ৰল পেনেলটো মোৰ এডোখৰতে আছে। গোটেই লাইটৰ পৰা কণ্ট্ৰল মই এডোখৰ পৰাই কৰি থাকোঁ। মানে বেলেগত গ'লে চুইচ অফ অন কৰি থাকিব নালাগে আৰু এজেগাতে মানে অফ মানে গোটেই চুইচবিলাক আছে, অফ অনটো এজেগাতে মই কৰিব পাৰোঁ। তো এইখিনি চাই খুব ভাল লাগিলে। আৰু বাকী এতিয়া টেম্পাৰেচাৰটো খুব ধুনীয়া মেইনটেইন কৰি থৈছে তেওঁ। টেম্পাৰেচাৰটো মেইনটেইন কৰিবলৈ চবচে ইম্পৰ্টেণ্ট হ'ল টেম্পাৰেচাৰ। হয়, সেই টেম্পাৰেচাৰটো ভালদৰে যদি মেইনটেইন কৰিব নোৱাৰিবা ডিজিজ আহি যাব পোৱালি, আৰু বডি গ্ৰোথটো নাহিব। বিশেষকৈ মানে এতিয়া ৱেডাৰো বহুত ডাউন বাহিৰত, ইমান ঠাণ্ডা হাৱা মাৰি আছে, ভিতৰত এতিয়া টেম্পাৰেচাৰ পুৰা আমাৰ ঠাণ্ডা লাগিছিলে, ভিতৰলৈ আহোঁতেহে অলপ ভাল লাগিছে। বন্ধুজন আহোঁতে দেখা পাইছে জেকেট পিন্ধি পেলাই আহিছে, মানে ঠাণ্ডা, ৱেডাৰটো বহুত ডাউন। এতিয়া আপোনাৰ ইয়াত কিছুমান মানুহে গোল ব্ৰিডিং কৰে, মই ইয়াত প্ৰথম স্কুৱাৰ ব্ৰিডিংটো দেখিছোঁ। স্কুৱাৰ ব্ৰিডিং দেখা পাইছে বন্ধুৱে আজি আহিলে পেলাই। মই স্কুৱাৰ ব্ৰিডিং কৰোঁ, সেই চুকটোৰ হাতত ৰাউণ্ড কৰি দিওঁ প্লেন চিটে। ৰাউণ্ড কৰি দিলত আপোনাৰ চুকটোৰ হাতত পোৱালিটো আপোনাৰ ফচি পেলাই নমৰে। যদি চুকটোত যদি চুক কেনেকৈ থাকিব নহয়, তেতিয়া আপোনাৰ চুকটোত গৈ পেলাই পোৱালিটো মানে কেতিয়াবা গুচি যায় চুকত, তেতিয়া পোৱালিটো আপোনাৰ মৰ্টেলিটি চুকতে হৈ যায়। যোনবোৰ উইক 6 থাকে তলত দবি পেলাই মানে মৰি যায়। চুকটোৰ হাতেৰে এনেকৈ ৰাউণ্ড কৰি দিব লাগে। এতিয়া 2210টা পোৱালি এটা বৰ্ডিঙতে ৰাখিছোঁ। চবচে ইম্পৰ্টেণ্ট হ'ল টেম্পাৰেচাৰ মেনেজমেণ্ট। তুমি টেম্পাৰেচাৰ মেনেজমেণ্ট কৰিব পৰা নহয় 50,000 চিক্সো এটা বৰ্ডিঙতে ৰাখিব পৰা। তো এই ব্ৰিডিংটো ভাল লাগিলে, কাৰণ কেলে চব মানুহে সেইখিনি নাজানে যেনিবা। তো একেটা স্কুৱাৰ ব্ৰিডিঙতে ৰখাটো সেইটো সুবিধাও হয়। দানা দিবলৈও সুবিধা, ৰেগিং কৰিবলৈও সুবিধা, আৰু গোটেই মেইনটেনেঞ্চটো গোটেই চোৱা চিতা কৰিবলৈ বহুত সুবিধা হয় এটা বৰ্ডিঙত কৰিলে। তো এটা বৰ্ডিঙত কৰিলে আপোনাৰ টাইমটো বহুত কম লাগে। আৰু যদি বৰ্ডিং যিমানে বেছিকৈ হ'ব সিমানটা বৰ্ডিঙে চকু ৰাখিব লাগিব, মেইনটেনেঞ্চ কৰোঁতে অলপ অসুবিধা হৈ যায়। এতিয়া মই অকলে মেইনটেনেঞ্চ কৰোঁ ন, সেইকাৰণে এটা বৰ্ডিঙে কৰোঁ, এটা বৰ্ডিঙতে মানে সুবিধা, সেইকাৰণে এটা বৰ্ডিঙতে কৰি আছোঁ। এতিয়া চব টাৰ্বো ফিডাৰ লগাই থৈছে। টাৰ্বো ফিডাৰটো ভাল, টাৰ্বো ফিডাৰটো হ'লে মানে পোৱালিটোৱে ভালদৰে দানা খাব পাৰে। টাৰ্বো ফিডাৰটো একদম 0 ডেজৰ পৰা মই টাৰ্বো ফিডাৰে চলাওঁ। এতিয়া 7 দিনতো ভাল গ্ৰোথ হৈছে। 7 দিনত ভাল গ্ৰোথ আহিছে ক'ব গ'লে। তাৰমানে টেম্পাৰেচাৰটো মেইনটেইন কৰি ৰাখিলে গ্ৰোথটো আহি থাকিব, টেম্পাৰেচাৰটো মেনেজমেণ্ট কৰিব নোৱাৰিলে গ্ৰোথত প্ৰব্লেম আহি যায়। ফাৰ্মখনত কষ্ট কিমান পৰিছিলে বাৰু গোটেইখন বনাওঁতে? গোটেই ফাৰ্মখন কমপ্লিট কৰোঁতে মোৰ নিপুল লিংকাৰ ছেট, টাৰ্বো ফিডাৰ, জম্বো ফিডাৰ, ৱাৰিঙৰ পৰা ধৰি কাৰেণ্টটোও ল'বলগীয়া হৈছে, কমাৰ্চিয়েল লাইন। ফাৰ্মিং কৰিব হ'লে তুমি কমাৰ্চিয়েল লাইন ল'ব লাগিব। তাৰপিছত এটা মোৰ ডাঙৰ এটা পুখুৰী আছিলে, পুখুৰীটো পুতোতে প্ৰায় 1 লাখ টকা মোৰ মাটিতে গুচি গ'ল। আৰু গোটেই এইবিলাক মানে কাঠৰ লগাইছোঁ আৰু লোহাৰৰ পাইপ দিয়া আছে। ওপৰতে লোহাৰৰ পাইপ দিছোঁ, 3 লাইন লোহাৰৰ পাইপ আছে। আৰু যোনটো লোহাৰৰ হেভি ডাঠ পাইপ সেইটো মই ইউজ কৰিছোঁ। 22 কেজি ৱেইট আছে 20 ফুটি পাইপটোতে। আপোনাৰ টোটেল মোৰ ফাৰ্মখনৰ দীঘলটো আছে 130 ফুট দীঘল আছে, 28 ফুট বহল আছে। আৰু গোটেই কাঠৰ গোটেই ফ্ৰেমটো, আৰু 5 ফুটৰ মূৰে এইবিলাক পকা খুটা। দেখা যায় 5 ফুটৰ মূৰে চব পকা খুটা ইউজ কৰা হৈছে। পকা খুটা ইউজ কৰিলে কি হ'ল পাৰ্মানেণ্ট হৈ যায়, আৰু পকা খুটা ইউজ নকৰিলে পাৰ্মানেণ্ট নহয়। বাঁহৰ খুটা খুব বেছি 2 বছৰহে যাব, 2 বছৰ ছিগি পেলাই আকৌ বহুত ৰিস্কলি। কেতিয়াবা ডাঙৰকৈ বতাহ বৰষুণ আহিব হ'লে আপোনাৰ যদি খুটা গুৰিবোৰ ছিগি যায়, বতাহ ধুমুহা আহিব হ'লে, তলত মুৰ্গী থাকিব হ'লে, যদি ফাৰ্মখন যদি ভাগি পৰে, যদি তোমাৰ চেছ আৰু ক'ব গ'লে বহুত টকা লছৰ সন্মুখীন হ'বলগীয়া হয়। পাৰ্মানেণ্ট কৰি ল'লে সেই লছৰ সন্মুখীনৰ পৰা অলপ বাচিব পাৰি। এতিয়া মই সেইকাৰণে মোৰ প্ৰথম অৱস্থাত মোৰ সেই পাৰ্মানেণ্টে আছিল, কিন্তু মোৰ পকা খুটাটো কম আছিল। প্ৰথমখন ফাৰ্মত প্ৰায় পকা খুটা মোৰ 8টামান আছিল। প্ৰথমতে মই 1250 কেপাচিটি কৰিছিলোঁ। তেতিয়া কি হ'ল, বতাহ ধুমুহাত মোৰ পকা খুটাই ভাঙি দিছিলে। পকা খুটাটো মোৰ সেৰেঙা আছিল, 20 ফুটৰ মূৰে এটা আছিল। সেইটো কাৰণে এতিয়া মই সেইটো কাৰণে সেই চুটতে মোৰ বহুত টকা লছ হৈ গ'ল। মোৰ 6ও সোমাইছিলে, প্ৰায় দিনৰ পক্ষত মোৰ 6 সোমাইছিলে, ৰাতিলৈ ফাৰ্ম চেপেটা এনেকুৱা হ'ল। বহুত দিগদাৰ হয়, কেতিয়াবা আকস্মিক আহি যায় ধুমুহা। সেইকাৰণে মই অলপ মানে পাৰ্মানেণ্ট কৰি দিলোঁ। 5 ফুটৰ মূৰে চব মই পকা খুটা কৰি পেলালোঁ। আৰু ফাৰ্ম সদায় একদম পাৰ্মানেণ্ট বনাব লাগে, ভালকৈ বনাব লাগে। মানে ইনভেষ্টমেণ্টটো এবাৰে কৰিব লাগে ভালকৈ, যদি কৰিবলৈ ইচ্ছা আছে। আৰু কোনো লছ নাই। আজি 2014 চনৰ পৰাই কৰি আছোঁ কণ্ট্ৰেক্ট ফাৰ্মিং, কোনো লছ নাই। কৰিব পাৰিলে, সময় দিব পাৰিলে লাভ আছে। সময় দিব লাগিব, সময় দিব লাগিব। পল্ট্ৰি মানে কি হয়, সময় দিবলগীয়া হয়। সময় দিব পাৰিলে কিন্তু ছাকচেছ হ'ব পাৰি, কিন্তু সময় দিব নোৱাৰিলে এইটো বিজনেছত ছাকচেছ হ'ব নোৱাৰি। চবচে ইম্পৰ্টেণ্ট হয় সময় দিবলগীয়া হয়। আৰু ফাৰ্মখন টোটেল মোৰ কষ্টটো কিমান আহিছিলে বন্ধুজনে সুধিছিলে। টোটেল কষ্ট মোৰ প্ৰায় 8.5 লাখমান টকা কষ্ট আহি গৈছিলে আপোনাৰ। মিস্ত্ৰীৰ পৰা ধৰি, ইনভাৰ্টাৰ পৰা ধৰি, একদম মানে মটৰলৈকে অল এভৰিথিংছ। গোটেই পালৰ পৰা ধৰি, লোহাৰৰ পাইপ, কাঠ, পকা খুটা, বাঁহ, যোনবিলাক ৱৰ্কাৰৰ মোৰ খৰচা আছিল, 8.5 লাখ টকা মই ইনভেষ্ট কৰিছিলোঁ গোটেই ফাৰ্মখন কমপ্লিট কৰোঁতে।
আৰু 8.5 লাখ টকা মামুলি নহয় 8.5 লাখ টকা ক'ব গ'লে মামুলিও নহয় ক'ব গ'লে কাৰণ কেলে সেইটো আজিলৈকে মই শ্বেয়াৰ কৰা নাছিলোঁ কিমান টকা ইনভেষ্টমেণ্ট হৈছিলে মোৰ ফাৰ্মখনৰ মানে A to Z মানে ভিডিঅ' এটা দিয়া আছিলে বহুতে মোক সুধি আছিলে আজি এতিয়া বন্ধুজন আহিল যেতিয়া সুধি লওক এতিয়া মোক ক'বলগীয়া হয় সেইকাৰণে আপোনালোকক কৈ দিলোঁ পুৰা মোক 8.5 লাখ টকা ইনভেষ্ট কৰিছোঁ গোটেই কমপ্লিট ছেটটো মোক কৰোঁতে আপোনাৰ আৰু 3000 বাৰ্ড মোৰ ৰাখিব পৰা কেপাচিটি এতিয়া 3000 ৰখা নাই এতিয়া গৰম ছিজনৰ কাৰণে এতিয়া 2200 প্লাছ এতিয়া 6 ৰাখিছোঁ গৰম কালি স্পেচটো মই বেছিকৈ দিম বেছিকৈ স্পেচটো দিলে বাৰ্ডতো প্ৰব্লেম নহয় আৰু বাৰ্ডৰ বডি গ্ৰোথটো ফাষ্ট পোৱা যায় স্পেচটো বেছিকৈ দিলে সেইকাৰণে স্পেচটো বহুত ৰাখিছোঁ এতিয়া তো চাই বহুত ভাল লাগিলে আৰু বহুত কথা গম পালোঁ এতিয়া বাকী এইখিনিতে তেওঁ কৰি আছে আমিও পিছে পৰে কৰিম তেখেতে এতিয়া BSF-ত আছে BSF-ৰ পৰা যেতিয়া তেখেতে অৱসৰ ল'ব তেতিয়া তেখেতে ভালদৰে আকৌ ফাৰ্মিং কৰিব মানে আজি চাবৰ কাৰণে কমপ্লিট হোৱা নাই প্ৰায় এতিয়া আৰু কেইবছৰ আছে এতিয়া আৰু 10 বছৰ আছে এতিয়া 10 বছৰ আছে 10 বছৰ কৰাৰ পিছত তেখেতো পলিটি ছেক্টৰতে গুচি আহিব আজি চাবৰ কাৰণে আহিছে ডেইলি মোক মানে ইউটিউবত ফ'ল' কৰি থাকে প্ৰথমতে মোক মানে ফেচবুকত ফ'ল' কৰিছিলে ফেচবুকত কিছুমান ষ্টেটাছ লগাই থাকে সেই ষ্টেটাছবিলাক চাই থাকে তেখেতে তেতিয়া হেৰি নাছিলে ইউটিউব চেনেল মই তেতিয়া খোলাই নাছিলে আৰু ইউটিউব চেনেল যেতিয়া খুলি নহয় তেখেতে ইউটিউবটো পাই গ'ল তেতিয়া ইউটিউবত ফ'ল' কৰিব ধৰিলে আজি আহি ডাইৰেক্ট মোক ঘৰ পালেহি বন্ধুজন আহি আজি ছুটি পাই লগ কৰিবৰ কাৰণে আহিলে ডাইৰেক্ট ঘৰত আহিলে লগ কৰিবৰ কাৰণে আৰু বহুত ভাল লাগিল বন্ধুজন অহাৰ কাৰণত যিসকলে আহিম বুলি ভাবিছে মোক ডাইৰেক্ট লগ কৰিবলৈ আপোনালোকে আহিব পাৰে ফোন কৰি পেলাই চাব ফোন নাম্বাৰটো মোৰ ডিছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকৰ ঘৰ হ'ল আপোনাৰ মৰিয়নিৰ পৰা আহিছে এতিয়া গোলাঘাট আঠখেলীয়ালৈ এতিয়া বন্ধুজনো এতিয়া যাবগৈ আৰু ঘৰত এতিয়া ওলাই যাম আকৌ কেতিয়াকৈ লগ পাম সেইবোৰ ক'ব নোৱাৰি ফৌজি মানুহে লগ পাবলৈ বৰ টান হয় ছুটি পাবলৈ দিগদাৰ ছুটি পালেহে আকৌ লগ পাম আৰু ঠিক আছে তেতিয়াহ'লে বাই বাই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বাই বাই থেংক ইউ বাই বাই আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ থেংক ইউ বাই বাই এতিয়া বন্ধুজনো এতিয়া যাবগৈ বাইক লৈ পেলাই আহিছে আৰু এজন লগত আহিছে দেখিছে লগ পাম ঠিক নাই এতিয়াতো আহিলোঁ যেতিয়া ঠিক আছে থেংক ইউ